এটা নতুন ভিডিও আপোনালোকক স্বাগতম জানাইছো নতুন ভিডিওলে আজি ভিডিওটো মানে অকণমান বেলেগ ধৰণৰ হ'ব মানে আমাৰ হোষ্টেলত যিসকলে বিএড ফার্স্ট সেমত নতুনকে এডমিশন লৈছে তেওঁলোকক আমি মানে সিনিয়র হিচাপে সৰুকে মানে এটা এনে আৰু টি পাৰ্টি এৰেঞ্জ কৰিছো অনুষ্ঠিতিয়াকে দুই এটা তাতে প্ৰগ্ৰেমো থাকিব গতিকে কি হয় চাওঁ হওক একেবাৰে সকলোকে চাই থাকিম যিহেতুকে আমাৰ শ্ৰেণীকোঠা আছে ফাৰ্ষ্ট ফ্ল'ৰত আৰু আমাৰ হোষ্টেল হিচাপে আছে গ্ৰাউণ্ড ফ্ল'ৰত গতিকে হোষ্টেলৰ হওক বা কলেজৰ হওক যিকোনো প্ৰগ্ৰেম আমি ফাৰ্ষ্ট ফ্ল'ৰতে এৰেঞ্জ কৰোঁ ইয়াৰ বেলুনৰ কামত প্ৰিয়ংকা আৰু লিজা দুয়োগৰাকী বিজি হৈ আছে তাৰপাছত আমাৰ ছিনিয়ৰ্ছ আৰু জুনিয়ৰ্ছসকলে আহিলে আহি নিজৰ নিজৰ আসন গ্ৰহণ কৰাৰ পাছত আমি আমাৰ যি নৱাগত আদৰণিৰ কাৰণে কাৰ্যসূচী হাতত লৈছিলোঁ সেয়া আমি আগুৱাই নিছিলোঁ সঁচাকৈ খুব ধুনীয়াকৈ তেওঁলোকৰ নিজৰ নিজৰ প্ৰতিভা আৰু সৃষ্টিৰাজিৰে সেই সন্ধিয়াটো জীপাল কৰি তুলিলে গতিকে তেওঁলোকৰ যি সৃষ্টিশীলতা আমাৰ আগত প্ৰদৰ্শন কৰিছিলে সেই সম্পৰ্কে আপোনালোককো দেখুৱাবলৈ মই চেষ্টা কৰিলোঁ
পৰৱৰ্তী সময়ত হোষ্টেলৰ দুই এটা নীতি নিয়ম সম্পৰ্কে তেওঁলোকক কোৱা হ'ল আৰু কেনেদৰে আমি পৰিয়ালৰ সদস্যৰ দৰে থাকিব পাৰোঁ। চমুৱাই দুআষাৰ মই ক'লোঁ। যিহেতুকে বৰ্ণালী আৰু মই তেওঁলোকৰ পাৰফৰ্মেঞ্চ চাই আমি নম্বৰ দি গৈছিলোঁ, গতিকে এই সম্পৰ্কত আমাৰ হোষ্টেলৰ বেষ্ট নৱাগতা হিচাপে প্ৰথমগৰাকী আৰু দ্বিতীয়গৰাকী দুগৰাকী আমি নিৰ্বাচন কৰি উলিয়াইছিলোঁ। প্ৰথমগৰাকী বেষ্ট নৱাগতা লাভ কৰিলে মাইনী বৰগোহাঁই আৰু দ্বিতীয়গৰাকী নৱাগতা লাভ কৰিলে দ্বিতীয়গৰাকী বেষ্ট হিচাপে জাহ্নৱী লিম্বুৱে। গতিকে তেওঁলোকক শুভেচ্ছা জনাই সৰুকে আমি উপহাৰ দিবলৈ চেষ্টা কৰিছিলোঁ এয়া মঞ্চত মাইনী বৰগোহাঁই আৰু জাহ্নৱী লিম্বু। আমাৰ মানে লগৰখিনি আমি কি কৈছে এয়া হেৰি চেলফি মই দি দিব আছে এয়া আমাৰ বৰ্ণালী এয়া আমাৰ এয়া আমাৰ আমাৰ চিনিয়ৰ হয় এয়া ফটো মই দিজি আছে শ্যামলী। সঁচাকৈ ন পুৰণি সমনীয়াসকলৰ লগত এটা সন্ধিয়া চিনাকি পৰ্বৰ অনুষ্ঠানেৰে পাৰ কৰি খুব ভাল লাগিলে। এটা সন্ধিয়া আমি সহযোগিতাৰে সকলোৱে মিলি পাৰ কৰিলোঁ। গতিকে আপোনালোকলৈ এটা নতুন ভিডিঅ'ৰে পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই ধন্যবাদ।